পাছত নগাঁৱত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা নগাঁৱতো আজি মুখ্যমন্ত্ৰীৰ চাৰিশ তিৰাশী কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ শিলান্যাস আৰু ভূমি পূজন নগাঁৱৰ জখলাবন্ধাত জিলা অসামৰিক চিকিৎসালয়ত শিলান্যাস এশ কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ হ'ব অত্যাধুনিক সা সুবিধা থাকিবলগীয়া জিলা অসামৰিক চিকিৎসালয়খন একে সময়তে কুঁৱৰী তুলৰ পৰা জখলাবন্ধালৈ পথৰ উন্নীতকৰণৰ ভূমি পূজনতো ভাগ লৈছে মুখ্যমন্ত্ৰীয়ে ইয়াৰ লগতে নগাঁৱত তিনিশ বত্ৰিশ কোটি টকা ব্যয়েৰে তেপন্নতা অন্যান্য প্ৰকল্পৰ শুভাৰম্ভ কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই প্ৰকল্পৰ শুভাৰম্ভ আধাৰশিলা আজি স্থাপন কৰা হৈছে ইয়াৰ মুখ্যমন্ত্ৰীৰ বিকাশ যাত্ৰা বিকাশ যাত্ৰাৰ দৃশ্য নগাঁও আৰু গোলাঘাটত মুখ্যমন্ত্ৰী এয়া হৈছে বিকাশ যাত্ৰা নগাঁৱত আৰু গোলাঘাটত মেৰা গোলাঘাট মেৰাপানীলৈ পথৰ উন্নয়নৰ কথা কোৱা হৈছে পুলিবৰ সন্দিকৈ গাঁও বুঢ়া একশ্ৰনী পথৰ ব্যৱস্থা প্ৰকল্পৰ শুভাৰম্ভ উদ্বোধনী কৰিছে গোলাঘাটত সাতশ বত্ৰিছ কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ শিলান্যাস জখলাবন্ধা জিলা অসামৰিক চিকিৎসালয়ৰ শিলান্যাস নগাঁৱত চাৰিশ তিৰাশী কোটি টকাৰ প্ৰকল্পৰ শিলান্যাস ভূমি পূজন গোলাঘাট মেৰাপানীলৈ পথৰ উন্নয়ন উন্নীতকৰণ নগাঁৱত মুঠৰ পৰা তেপনাত অন্যান্য প্ৰকল্পৰ শুভাৰম্ভ কৰা হৈছে পুলিবৰ সন্দিকৈ গাঁও বুঢ়া লিকচন পথৰ উন্নীতকৰণ গোলাঘাটত সাতশ বত্ৰিছ কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ আধাৰশিলা স্থাপন কৰা হৈছে এখন সুন্দৰ জিলা হস্পিটেললৈ কলিয়াবৰৰ চিকিৎসালয়খনত জখলাবন্ধাৰ চিকিৎসালয়খনত আমি ৰূপান্তৰ কৰিম শ্ৰদ্ধাৰ ৰাইজ কলিয়াবৰৰ উলুৱনিত আমি এখন নতুন আয়ুৰ্বেদিক হস্পিটেলো আৰম্ভ কৰিম কামাখ্যা মন্দিৰ আমাৰ অসমৰ ধৰ্মীয় পৰ্যটন দিশৰ পৰা অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰাকৃতিক মনোমোহা পৰিৱেশত শিলঘাটত থকা এই কামাখ্যা মন্দিৰে আমাক সদায়ে আকৰ্ষণ কৰে ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্বক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী বঙাইগাঁও বিধানসভা সমষ্টিক লৈ দুহেজাৰ ছাব্বিছত নতুনকৈ সিদ্ধান্ত হ'ব বঙাইগাঁও বিধানসভা সমষ্টি অগপৰ হাততে আছে দুহেজাৰ ছাব্বিছ চনলৈ অগপৰ হাতত থাকিব সমষ্টিটো ৰঞ্জিত দত্ত সাংসদ হলে বিহালী সমষ্টি বিজেপিৰে হ'ব এনেধৰণেই প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে মুখ্যমন্ত্ৰীগৰাকী চঙাইগাঁও সমষ্টিটো অগপৰ হাততেই আছে গতিকে দুহেজাৰ ছাব্বিছলৈকে অগপৰ পৰা আমি অনাটো কথা নাই ছাব্বিছ চনত নতুনকৈ কথা হ'ব কিন্তু ছাব্বিছলৈকে এ জি পিৰ হাততে থাকিব এইটোলৈ আমাৰ কোনো আপত্তি নাই যেনেকৈ বিহালীত ৰঞ্জিত দত্ত এম পি হ'ব হ'লে সেইটো বিহালীত বিজেপিয়ে হ'ব গতিকে পাঁচ বছৰৰ মাজততো আৰু এম এল এ বদলাই লাভ নাই কিন্তু ছাব্বিছ চনত আমি নতুনকৈ কথা পাতিম ভাৰতীয় ষ্টেট বেংকৰ আৰ্জি খাৰিজ কৰিলে উচ্চতম ন্যায়ালয়ে নিৰ্বাচন আয়োগক তথ্য যোগান ধৰাৰ সময়সীমা বৃদ্ধি কৰাৰ বাবে আবেদন জনাইছিল উচ্চতম ন্যায়ালয়ত কিন্তু সোমবাৰে সৰ্বোচ্চ ন্যায়ালয়ে এছ বি আইৰ এই আবেদন খাৰিজ কৰে বাৰ মাৰ্চৰ ভিতৰত সকলো তথ্য যোগান ধৰিব লাগিব নিৰ্বাচন আয়োগক পোন্ধৰ মাৰ্চত নিৰ্বাচন আয়োগে ইলেক্টৰেল বণ্ড সম্পৰ্কীয় সকলো তথ্য প্ৰকাশ কৰিবলৈও উচ্চতম ন্যায়ালয়ে নিৰ্দেশ দিছে মঙলবাৰে দুপৰীয়া বাৰ বজাৰ ভিতৰত তথ্য যোগান ধৰিব নোৱাৰিলে এয়া এছ বি আইৰ বিৰুদ্ধে আদালত অৱমাননা বুলি গণ্য কৰা হ'ব বুলিও আদালতে সকীয়নি দিছে উল্লেখ কৰিছো যে এই মুহূৰ্তত এছ বি আই ভাৰতীয় ষ্টেট বেংকৰ আৰ্জি খাৰিজ কৰিছে উচ্চতম ন্যায়ালয়ে নিৰ্বাচন আয়োগক তথ্য যোগান ধৰা সময়সীমা বৃদ্ধি কৰাৰ বাবে আবেদন জনাইছিল উচ্চতম ন্যায়ালয়ত কিন্তু সোমবাৰে সৰ্বোচ্চ ন্যায়ালয়ে এছ বি আইৰ এই আবেদন খাৰিজ কৰিছে বাৰ মাৰ্চৰ ভিতৰত সকলো তথ্য যোগান ধৰিবই লাগিব পোন্ধৰ মাৰ্চত নিৰ্বাচন আয়োগে ইলেক্ট্ৰৰেল বন্ধ সম্পৰ্কীয় সকলো তথ্য প্ৰকাশ কৰিবলৈও উচ্চতম ন্যায়ালয়ে নিৰ্দেশ দিছে মঙলবাৰে দুপৰীয়া বাৰ বজাৰ ভিতৰত তথ্য যোগান ধৰিব নোৱাৰিলে এয়া এছ বি আইৰ বিৰুদ্ধে আদালত অৱমাননা বুলি গণ্য কৰা হ'ব বুলিও আদালতে সকীয়াই দিছিল কংগ্ৰেছ দলত মানুহ নাই বাবেই প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব পৰা নাই বুলি কংগ্ৰেছক নেতাৰ মাজতে কাজিয়া আৰু দল কিদৰে পৰিচালিত হৈছে বুলিও কটাক্ষ কৰিছে আজি ভৱেশ কলিতাই ভৱেশ কলিতাই সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত এনেকৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে এইটো কংগ্ৰেছ দলৰ কথা এতিয়া কংগ্ৰেছ দলত যে মানুহ নাই ভয় খাইছে নেকি খেলাৰ কাৰণে এলায়েঞ্চো কৰি ল'ব লাগে ক'ৰবাত দল লগ লাগি আমি ভাবিছিলোঁ আমাতকৈ তিনিমাহ আগতে লিষ্ট ওলাই যাব দেখিলোঁ আমিহে ওলালোঁ তেওঁলোক ক'ৰবাত পিছত পৰি থাকিল কংগ্ৰেছক আজি সকলো সম্প্ৰদায়ৰ ব্যক্তিয়ে বয়কুট কৰিছে মই বয়কোট কৰা বুলি ক'ম আৰু তেওঁলোকৰ কথা এতিয়া নুশুনে নেতাৰ মাজতে কাজিয়া আৰু দল কিদৰে পৰিচালিত হ'ব আৰু কিদৰে তেওঁলোকে ভোট বিচাৰি যাব কাকো ৰাখিব পৰা নাই চব দেখোন বিজেপি মুখী হৈছিল ৰাইজে উন্নয়নটো বিচাৰিছে আৰু উন্নয়ন যোনে দিব পাৰে তাৰ লগতে সেই পলিটিকেল পাৰ্টি সেইখন চৰকাৰৰ লগতে সেই নেতাৰ লগত সন্মানৰ ৰাইজ থাকিব তেওঁলোকৰ লগত মানুহ নাই একচুৱেলি কোনো সম্প্ৰদায়ৰ মানুহ অসমৰ জনগণ আজি ভাৰতবৰ্ষৰ জনগণ আজি কংগ্ৰেছৰ লগত নাই বা সেইবিলাক অশুভ শক্তিৰ লগত নাই ইজৰাইলৰ তেল আৱিভ চহৰত অপহৃতক মুক্তিৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে অপহৃত এশ চৌত্ৰিশগৰাকী পৰিয়ালৰ লোক উপস্থিত থাকি সাব্যস্ত কৰিলে প্ৰতিবাদ সমাজে ইজৰাইলৰ পৰা অপহৰণ কৰি নিয়াৰ ডেৰশ দিনৰ পাছত তেল আৱিভত দেখা গ'ল এই প্ৰতিবাদী কাৰ্যসূচী এই প্ৰতিবাদী কাৰ্যসূচীতসকলে খুবেৰে প্ৰকাশ কৰিলে চৰকাৰে দেশৰ নাগৰিকক সুৰক্ষা দিয়াত ব্যৰ্থ হৈছে আলোচনাৰ মাধ্যমেৰে হওক বা আন কিবা মাধ্যমেৰে হওক ৰমজানৰ পূৰ্বে সকলো অপহৃত ঘূৰাই আনিবলৈ আহান জনাইছে চৰকাৰক আৰু এই প্ৰতিবাদী কাৰ্যসূচীত উপস্থিত আছে নিউজ এইটিনৰ 쁘리티 삼푸라 We want to see each and every one of our hostages come home safe and sound. And we think there should be ongoing non-stop negotiations to bring these people home. These some of them are elderly, some of them are ill and are not getting proper medical treatment. They are in constant danger because they're in the midst of a war zone. And these are innocent citizens and they all need to be brought home immediately. So our demand of our government is to be in constant negotiation. To make any attempt to join any effort in order to bring them home now because their time is running out. On 7th October, Hamas has kidnapped more than 200 people in Israel, Kibbutz, and during the Noah festival. Now, more than 100 people are hostages by the Hamas. Team. today is a Saturday night, and lots of people are on the Israel, and the Tel Aviv people are on the street, and the main demand is to release these hostages as early as possible. This is Kuti Sampra reporting live, and I'm reporting from Israel. বাৰ মাৰ্চত শিৱসাগৰ ডিমৌ ৰাইচাত বিশাল জনসভা সম্বোধন কৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰিব ডিমৌ গ্ৰাম্য ক্ৰীড়াংগন খেলপথাৰ লগতে মুখ্যমন্ত্ৰীয়ে স্থাপন কৰিব কেইবাটাও প্ৰকল্পৰ আধাৰশিলা ডিমৌ অঞ্চলটোত প্ৰায় ছশ কোটি টকাৰ কেইবাটাও আঁচনি আৰু প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীয়ে আগমনৰ পূৰ্বে ডিমৌত প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে ডিমৌ বিজেপিৰ কৰ্মকৰ্তাসকলে ডিমোৰ জনসভাত অংশগ্ৰহণ কৰাৰ পিছতেই জয়সাগৰ আৰু নাজিৰাৰ লিগিৰি পুখুৰীলৈ যাব মুখ্যমন্ত্ৰীগৰাকী আমি আগবঢ়াম এই সন্দৰ্ভত আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ এক বিশেষ প্ৰতিবেদন আৰু বাতৰিৰ পৰা বিদায় থাওডা বিধানসভা সমষ্টিতে অহা বাৰ মাৰ্চত এই যি মই স্থানত আছোঁ এয়া হৈছে এই বাৰ মাৰ্চত এই স্থানতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'বহি আৰু ইয়াত বহু প্ৰায় ছশ কোটি টকাৰ বিভিন্ন প্ৰকল্প ইয়াত আধাৰশিলা কৰিব মই এই সন্দৰ্ভত জানিব বিচাৰিম ইয়াত একাংশ তেওঁ কৰ্মী আছে স্থানীয় ৰাইজ আছে কি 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 হ'ব বাৰ মাৰ্চত হয় ধন্যবাদ আপোনালৈ আমাৰ ইয়াতে বাৰ মাৰ্চৰ দিনাখন বিশেষভাৱে আমাৰ এইখন যিখন ক্ৰীড়াক্ষেত্ৰ ৰাইচাইদ এই ক্ৰীড়াক্ষেত্ৰখন উন্মোচন কৰিব মানে উদ্বোধন কৰিব আমাৰ যশস্বী প্ৰধান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰু ইয়াৰ লগে লগে আমাৰ ইয়াত উদ্বোধন আধাৰশিলা হ'ব যিটো আমাৰ খামোনৰ পৰা ঢাই আলিলৈকে চৌত্ৰিছ কিলোমিটাৰ যি আমাৰ মুখ্য মেইনস্বৰূপ ৰাস্তা এই ৰাস্তাটো আমাৰ চৌৰাশী কোটি টকাৰ ধাৰ্য কৰা হৈছে আৰু ইয়াৰ আধাৰশিলা কৰিব আৰু ইয়াৰ লগে লগে আধা আমাৰ ইয়াতে ইটা খুলি যিখন ব্ৰীজ তাৰ্টি ফ'ৰ কৰোঁ আমাৰ ইয়াৰ পৰা ডিমোৰ পৰা আমাৰ ডিব্ৰুগড়লৈ যাবলৈ মাত্ৰ আধা ঘণ্টা সময় পাম এই দলংখনৰ আধাৰশিলা কৰিব আৰু ইয়াৰ লগে লগে আমাৰ বলমাৰ যিখন দলং শিৱসাগৰলৈ যাবৰ কাৰণে আমাৰ পশ্চিমবাণ্ডিঙৰ যিটো সমস্যা আছিল এই সমস্যাটো সমাধানৰ কাৰণে চৈধ্য কোটি টকাৰ সেই ব্ৰীজখনৰ আধাৰশিলা কৰিব ইয়াৰ লগে লগে আমি আপোনালোকক জনাওঁ যে আমাৰ প্ৰায় ইয়াতে এশ বিছটা জে জেমৰ চলি আছে মানে স্কীম এই স্কীমখিনি প্ৰায় আশী শতাংশ স্কীমে আমাৰ ইয়াতে উভয় উদ্বোধন কৰিব আমাৰ মাননীয় সচিব মুখ্যমন্ত্ৰী ডক্টৰ মৰ্মমান ইয়াত জনসমূহ ইয়াত ইয়াত প্ৰায় বিছ হেজাৰ ওপৰত আমি টাৰ্গেট বান্ধিছোঁ আৰু সেইমতে ৰাইজে স্বতঃস্ফূৰ্তভাৱে আমাৰ এই সভালৈ আহিব আমি সঁচাকৈয়ে সুখী হৈছোঁ আমাৰ যোৱা উপ নিৰ্বাচনত আমাৰ জনপ্ৰিয় যুৱ নেতা আমাৰ প্ৰশান্ত বৰগোহাঁই ডাঙৰীয়াই যেতিয়া ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিলে তাৰ তেখেতৰ যিটো বলিষ্ঠ নেতৃত্ব আৰু তেখেতৰ নেতৃত্বৰ যোগেদি গোটেই থাওৰা সমষ্টিটো এটা উন্নয়নৰ ধাৰা বহিছে আৰু সেই ধাৰা অব্যাহত আছে আৰু অহাৰ বাৰ তাৰিখে যিখন মুখ্যমন্ত্ৰী ডাঙৰীয়া শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ এই সভালৈ আহিব এই সভাত ৰাইজে স্বতঃস্ফূৰ্তভাৱে আহিব লোকসভা নিৰ্বাচনত আৰু লোকসভা নিৰ্বাচনত আমি আজিৰ তাৰিখত আমি ক'ব পাৰোঁ প্ৰায় ত্ৰিছৰ পৰা চল্লিছ হাজাৰ ভোট আমাৰ থাওৰা সমষ্টিৰ পৰা আমি লিডিং দিম আমাৰ আমাৰ বৰ্তমানৰ সংসদ তপন কুমাৰ গগৈ ডাঙৰীয়াক আমি হাওৰা সমষ্টিৰ পৰা ত্ৰিশৰ পৰা পঁচিশ ত্ৰিশ হাজাৰ ভোটৰ আমাৰ আঁচনি মানে নহয় কি হৈছে সমষ্টিটোত আঁচনি লৈ পিনে আমি কোনো ধৰণৰ ৰাজনীতি কৰাটো নিবিচাৰো আৰু সেইধৰণৰ খোৱা নাই যিটো প্ৰকৃততে যিমান বিলাক মানুহে খেলা ধূলা কৰে উক্ত মানুহসকলৰ লৰাবিলাকৰ খেলুৱৈসকলৰ যিটো আপোনালোকৰ ব্যৱস্থা তেখেতসকলৰ প্ৰয়োজনীয়তা সেই প্ৰয়োজনীয়তা পূৰণৰ কাৰণে আজি আপোনালোকে দেখিছে এই ষ্টেডিয়ামটো কিমান কোটি টকাৰ আজি ইয়াতে আৰম্ভণি হৈছে ৰাস্তাবিলাক আজিৰ পৰা ধৰক যিটো ব্যৱস্থা আছিলে মই স্থানীয় ৰাইজ বা যুৱক হিচাপে কৈছো উন্নয়নটো মানে ধৰক কৰিবৰ কাৰণে কৈছে আঁচনিটো উন্নয়নৰ কাৰণ উন্নয়ন যথেষ্ট উন্নয়ন হৈছে